এতিয়াও ধূসৰ মালিকাৱৰ হত্যাকাণ্ড। হত্যাকাণ্ডৰ কাৰণ উলিয়াব পৰা নাই জালুকবাৰী আৰক্ষীয়ে। তদন্তৰ লাভত তদন্তহে কৰি আছে জালুকবাৰী আৰক্ষীয়ে। কিন্তু কি কাৰণত ব্যৱসায়ী ৰঘুবেন্দ্ৰ গুপ্তাক হত্যা কৰিলে তাৰ কাৰণ এতিয়াও উলিয়াবই পৰা নাই। ৰাজা ৰয়ৰ ভাড়াঘৰত সংঘটিত হত্যাকাণ্ডই কঁপাই গৈছিল মহানগৰ আৰক্ষী। ইতিমধ্যে আৰক্ষীয়ে শনিবাৰে গ্ৰেপ্তাৰ কৰিছিল মূল অভিযুক্ত ৰাজা ৰয়, মাতৃ ৰীণা ৰয় আৰু ভগ্নী সুমা ৰয়। সোধা পোছাৰ বাবে আটক কৰিছিল ৰাজাৰ পত্নী পূজা ৰয় আৰু এগৰাকী মুখৱতীৰ যুৱতীক। কিন্তু আজিলৈকে আৰক্ষীয়ে উলিয়াব নোৱাৰিলে হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ। ৰাজা ৰয়ৰ ভগ্নী সুমা ৰয়ে ফোন কৰি মাতি আনিছিল ৰঘুবেন্দ্ৰ গুপ্তাক। তাৰ পাছতে আটাইকেইগৰাকীয়ে মিলি ভাড়াঘৰত হত্যা কৰিছিল ৰঘুবেন্দ্ৰ গুপ্তাক। ইফালে দেওবাৰে ৰাজা ৰয়ক লগত লৈ কেইবাঠাইতো আৰক্ষীয়ে চলালে অভিযান। আৰু ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছোঁ ৰাজা দেৱৰয়ক লৈ যোৱা হৈছে এক বিশেষ অভিযানত। আৰক্ষীয়ে সন্দেহ কৰিছে যে অকল ৰাজা দেৱৰয় আৰু তেখেতৰ মাতৃ ভগ্নী তথা যিকেইজন ব্যক্তি এই ঘটনাটোত সংযোজিত হৈ আছে তাৰে উপৰিও কিজানি আৰু বেলেগ লোক এই ঘটনাটোত সংযোজিত হৈ থাকিব পাৰে, সেই বিষয়ে সন্দেহ কৰি এক বিশেষ অভিযানত ৰাজা দেৱৰয়ক ইতিমধ্যে জালুকবাৰী আৰক্ষীয়ে লৈ যোৱা আমি পৰিলক্ষিত কৰিছোঁ। হত্যাকাৰী ৰাজা ৰয় ইমানেই চতুৰ আছিল যে আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ ৰঘুবেন্দ্ৰ গুপ্তাৰ মোবাইলৰ পাছফালে পত্নী আৰু ভগ্নীৰ এখন ফটো থৈ দিয়া হৈছিল যাতে আৰক্ষীয়ে তেওঁলোকক সন্দেহ বা সন্দেহৰ আৱৰ্তলৈ নানে। পিছে এই ঘটনা কি কাৰণে সংঘটিত হৈছিল, পৰকীয়া প্ৰেম নে টকা পইচাৰ লেনদেন? এই পৰ্যন্ত কোনো এটা কাৰণেই স্পষ্টকৈ ক'ব পৰা নাই জালুকবাৰী আৰক্ষীয়ে। হয়তো হত্যাকাণ্ডত আৰু অধিক লোক জড়িত হৈ থাকিব পাৰে। তদন্তৰ পাছতহে হত্যাৰ আচল কাৰণ পোহৰলৈ আহিব। মালিগাঁৱৰ পৰা সবিতা শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।